যৌবনৰ বা লাগিছে ৰিয়ান পৰাগৰ গাত যৌবনে আমনি কৰিছে ৰিয়ানক সেই এটা ভুল কৰিলে ৰিয়ান পৰাগে কি হৈ গ'ল ৰিয়ানে ক'বই নোৱাৰিলে আইপিএলত এইবেলি ৰিয়ানে কৰিছে দুৰন্ত প্ৰদৰ্শন পিছে আজি ৰিয়ানে খেলৰ বাবে চৰ্চা লাভ কৰা নাই দৰাচলতে ছিজনৰ শেষত ঘৰলৈ উভতি ইউটিউবত অনুৰাগীৰ সৈতে লাইভ বাৰ্তালাপ আৰম্ভ কৰিছিল ৰিয়ানে নিজা চেনেলত তেওঁ পোনপটীয়াকৈ ৰাইজৰ সৈতে সংযুক্ত হৈছিল তেতিয়ালৈ সকলো ঠিকেই আছিল পিছে ইউটিউবৰ চাৰ্চ বাৰত তেওঁ ক্লিক কৰাৰ পিছতে ঘমঘণ্টা লাগিল তেতিয়া ৰাজহুৱাকৈ ওলাই পৰিল ইউটিউবত ৰিয়ানে উপভোগ কৰা সকলো দৃশ্যাৱলী 22 বছৰীয়া ৰিয়ানৰ চাৰ্চ বাৰত ওলাল ছাৰা আলী খান আৰু অনন্যা পাণ্ডেৰ উত্তেজক ভিডিঅ'ৰ সন্ধান বিগত সময়ত ইউটিউবত তেওঁ অভিনেত্ৰী ছাৰা আলী খানৰ যৌন উত্তেজক ভিডিঅ' বিচাৰি কৰা চাৰ্চ হিষ্ট্ৰীও লাইভ সম্প্ৰচাৰতে ওলাই পৰিল অনন্যা পাণ্ডেৰ অৰ্ধনগ্ন দেহৰো যে ৰিয়ান পৰাগ অনুৰাগী সেয়াও ভালদৰে দেখুৱাই দিলে চাৰ্চ হিষ্ট্ৰীয়ে ইউটিউব ব্যৱহাৰৰ সময়ত পূৰ্বে চাৰ্চ বাৰৰ পৰা হিষ্ট্ৰী আঁতৰাই লৈ সচৰাচৰ লাইভ বাৰ্তালাপ চেলিব্ৰিটিসকলে আৰম্ভ কৰে কিন্তু ৰিয়ানে সেই সাৱধানতা অৱলম্বন নকৰিলে ফলত অনুৰাগীয়ে গম পাই গ'ল ৰিয়ানৰ আকাংক্ষা ছাৰা আলী খানক বৰ ভাল পায় ৰিয়ানে নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনি